মৰমৰ তৃতীয় শ্ৰেণী ছাত্ৰ ছাত্ৰীসকল, আজি মই তোমালোকলৈ সম্ভাৱ্য মূল্যায়নৰ সম্ভাৱ্য প্ৰশ্ন কেইটামান লৈ আহিছোঁ আৰু তোমালোকে ভালদৰে মন কৰি যাবা। তোমালোকৰ অংকুৰণ পাঠ্যপুথিত থকা সাহসী ছোৱালীজনী এই পাত্ৰীৰে হ'ব আৰু তোমালোকে ভালদৰে চাই যোৱা হওক। ইয়াত প্ৰথমতে আছে যে এইটো এনেকুৱা ধৰণৰ প্ৰশ্ন যে তলৰ শব্দবোৰৰ অৰ্থবোৰ বাকচৰ পৰা বিচাৰি খালী ঠাইত লিখোঁ আহা। এই যে বাকচটো আছে এনেকৈ, এই বাকচটোৰ পৰা বিচাৰি আমি এই ঠাইবোৰ লিখিব লাগে। এতিয়া চোৱাচোন ইয়াত কি কি লিখা আছে। উচ্চস্বৰে হাজাৰ কেৰাহীকৈ চোৱা, জুই পৃথিৱী উচৰ্গা। আৰু এতিয়া আমি চাওঁচোন প্ৰথমতে কি দিয়া আছে, তাৰমানে আমাৰ এই শব্দবোৰৰ অৰ্থবোৰ এই বাকচৰ পৰা বিচাৰি আনি ইয়াত লিখিব লাগে। এতিয়া চোৱা, ধৰণী, ধৰণী মানে কি, পৃথিৱী। গতিকে আমি কি লিখিব লাগিব, আনি এইটো লিখিব লাগিব নহয়নে, পৃথিৱী। এই পৃথিৱী আনি ইয়াত আমি লিখিব লাগিব। মই ইয়াত দাগ মাৰি দিছোঁ আৰু ইয়াত প্ৰথমতেই লিখি দিছোঁ, প্ৰথম আখৰটো লিখি দিছোঁ মই প্ৰি, মই লিখি দিছোঁ বাৰু পৃথিৱী। তাৰপিছত আছে অগণী, এইফালে যাওঁ আমি। এতিয়া অগণী মানে জুই, অগণী মানে জুই আছে নহয় এইটো জুই, অগণী মানে জুই, বৰগজত হচুকাৰে জু হচই জুই। উদাত্ত, উদাত্ত মানে উচ্চস্বৰে, উদাত্ত মানে কি, উচ্চস্বৰে, উদাত্ত কণ্ঠ, উচ্চস্বৰে মানে ডাঙৰকৈ চিঞৰি কোৱাটো কয় উদাত্ত বা উচ্চস্বৰে কোৱা, একেই কথা। প্ৰথম ছয়, প্ৰথম ছয় চ উচ্চ স্বৰে, নতে হয় অৱশ্য ৰত একাৰেৰে উচ্চস্বৰে। এইটো তোমালোকে লিখি পেলাবা ধুনীয়াকৈ, শব্দ অৰ্থকেইটা তোমালোকে জানিব লাগিব। তাৰপিছত এইফালে কি, ভ্ৰুক্ষেপ, ভ্ৰুক্ষেপ মানে কেৰাহীকৈ চোৱা, কেৰাহীকৈ চোৱা, ভ্ৰুক্ষেপ মানে কি, কেৰাহীকৈ চোৱা, কেৰাহীকৈ চোৱা। আহুতি, আহুতি, আহুতি মানে কি, উচৰ্গা, এইটো এইটো আমি লিখিলোঁ এতিয়া কেৰাহীকৈ চোৱাটো, তাৰপিছত কি, আহুতি মানে উচৰ্গা। হচৌ প্ৰথম চ উচ ৰয়গৰ্গ তাত আকাৰ উচৰ্গা। তাৰপিছত আৰু কি আছে, সহস্ৰ, সহস্ৰ মানে হাজাৰ। তোমালোকে যদি শব্দৰ অৰ্থবোৰ তোমালোকৰ মনত থাকে তেতিয়া তোমালোকে পটাপট পাৰিবা। এতিয়া গম পালা নহয়, ধৰণী পৃথিৱী, ধৰণী মানে পৃথিৱী, অগণী মানে জুই, উদাত্ত মানে উচ্চস্বৰে, ভ্ৰুক্ষেপ মানে কেৰাহীকৈ চোৱা, আহুতি মানে উচৰ্গা, সহস্ৰ মানে হাজাৰ। এইকেইটা কথা তোমালোকে বুজি পালা। এতিয়া এইকেইটা শব্দ অৰ্থ তোমালোকক দিব এনেকুৱা ধৰণৰ। তাৰপিছতে চোৱাচোন, একে অৰ্থ বুজোৱা শব্দবোৰ আঠটানি মিলাই লিখোঁ আহা, আঠটানি মিলাই লিখোঁ আহা, এনেকুৱাবোৰ দিবই তোমালোকক। গতিকে তোমালোকে ভালদৰে চোৱা, এটা উদাহৰণ তোমালোকক দেখুৱাই দিয়া হৈছে। পতাকা, পতাকা মানে পতাকাক কি বুলি কয়, নিচান বুলিও কয়, ধ্বজা বুলিও কয়। তোমালোকে কেইবাটাও অৰ্থ, একেটা এটা শব্দৰ কেইবাটাও অৰ্থ থাকিব পাৰে, একে বুজোৱা সমাৰ্থক শব্দ। গতিকে তোমালোকে জানি থোৱা, পতাকা মানে নিচান, আৰু ধ্বজা বুলিও দি দিব পাৰে কেতিয়াবা, একেই কথা। ধৰণী, এতিয়া আমি অলপতে পাই আছিলোঁ, ধৰণী মানে কি, পৃথিৱী। পুলিচ, পুলিচ মানে এইটো আৰক্ষী, আৰক্ষী। আৰু জুই হৈছে অগ্নি, আমি অলপ আগতে এইটো পাইছোঁ নহয়, অগ্নি মানেও জুই, এইটো ভাঙি থোৱা আছে, এইটো যেনিবা যুক্তাক্ষৰ লগাই কৰা আছে, একেই কথা। অগ্নি, অগ্নি, জুই, একেটাই কথা, হয়নে। গতিকে তোমালোকে এইখিনিকে আজি লুচোৱা, তাৰপিছত মই বাক্য গঠন কৰি লিখোঁ আহা। এয়া তোমালোকে বহি ধুনীয়াকৈ যোগাৰ কৰি ল'বা, পেঞ্চিল যোগাৰ কৰি ল'বা, আৰু মই কৈ কৈ যাম, ধুনীয়াকৈ লিখিবা, ঠিক আছে, আজিলৈ আহোঁ।